নমস্কাৰ আজি মই চাউলৰ গুড়িৰে এটা ৰেচিপি আপোনালোকক বনাই দেখুৱাম যিকোনো উৎসৱৰ বতৰত আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে ঘৰতে আৰু কম বস্তুৰে বনাব পাৰিব ইয়াৰ বাবে মই ঘৰতে চাউলৰ গুড়ি খুন্দি লৈছো মিক্সাৰ জাৰত তাৰ পাছত মই চাউলৰ গুড়িখিনি এনেদৰে 5 মিনিট মান সময় কম জুইত ভাজি লৈছো তাৰ পাছত জুই বন্ধ কৰি দি অকমান সময় লৰাই ছৰাই এই চাউলৰ গুড়িখিনি মই ঠাণ্ডা হ'বলৈ দিম গাখীৰ লৈছো 1 কাপ আৰু এতিয়া গাখীৰখিনি মই এবাৰ ভালদৰে উতলাই লম এনেদৰে এটা উতল অহাৰ পাছত জুই বন্ধ কৰি দিব আৰু গাখীৰখিনি এতিয়া ঠাণ্ডা হ'বলৈ দিব লাগিব চাউলৰ গুড়ি চেনি নিমখ বেকিং পাউডাৰ কালজিৰা ৰিফাইন তেল আৰু লগত আটা লৈছো আৰু ইয়াতে মই গাখীৰ কাপো লৈ লৈছো এই সকলোখিনি মিলাই এতিয়া মই সুন্দৰ মিশ্ৰণ এটা বনাম এখন কাহি লৈছো আৰু ইয়াতে মই প্ৰথমতে চাউলৰ গুড়িখিনি দি দিলো আটাখিনিও দি দিলো আটা আপোনালোকে অকমান বেছিও লব পাৰে কোনো কথা নাই নিমখ বেকিং পাউডাৰ কালজিৰা আৰু চেনি এই সামগ্ৰীখিনিও দি দিলো ৰিফাইন তেলখিনিও ইয়াতে মই দি দিম 2 চামুচ বা 3 চামুচ মান দিব পাৰি এতিয়া গাখীৰ দি মই লাহে লাহে আটা মৰাৰ দৰে অলপ অলপ গাখীৰ দি এনেদৰে সামগ্ৰীখিনি ভালদৰে মিহলাই লম আৰু এটা ডো প্ৰস্তুত কৰিম আটাৰ হলনি ময়দা থাকিলে ময়দাও ল'ব পাৰে কিন্তু ময়দা শৰীৰৰ বাবে অপকাৰী বুলি শুনিছো সেইবাবে মই আটাই লৈছো এয়া মোৰ ডোটো হৈ গল এতিয়া ইয়াৰে দুটা লাডু বনাই ললো 5 মিনিট মানৰ বাবে ঢাকনি লগাই দিলো এতিয়া বেলনাখনত মই অকমান ৰিফাইন তেল সানি লৈছো ইয়াৰে এটা মই লাড্ডু লৈ ললো আৰু এইটো লাহে লাহে অলপ ডাঠকৈ বেলি দিম বৰ বেছি পাতল কৰিব নালাগে অলপ ডাঠ হৈ থাকিলে হ'ল এয়া মোৰ হৈ গল এনেদৰে লুটিয়াই ললো আৰু কটাৰীৰে কাটি কাটি এটা শেপ দি লম আপোনালোকে যিকোনো শেপ দিব পাৰে যিটো শেপ আপোনালোকৰ ভাল লাগে এনেদৰে মই কটাৰীৰে কাটি কাটি কেটামান এনেদৰে শেপ দি উলিয়াই লম আৰু কেটামান মই গোল গোলকৈ বনাই লম গোল গোলকৈ বনাবৰ বাবে আপোনালোকে এনেদৰে কাটি থকাৰ দৰকাৰ নাই হাততে ধুনিয়াকৈ লাডুটোৰ পৰা সৰু সৰু গোল গোল শেপ উলিয়াই লব এই ৰেচিপিটো মই এনে এবাৰ ঘৰত ট্ৰাই কৰি চাইছিলো আৰু উৎসৱৰ বতৰত এনেদৰে হঠাৎ কিবা এটা বনাব মন গ'ল বাবে বনাই চাইছিলো আৰু খাবলৈ সঁচাই ভাল লাগিছিলে আপোনালোকে ৰিফাইন তেল নাথাকে যদি ইয়াত ঘি ব্যৱহাৰ কৰিব পাৰিব কোনো কথা নাই এয়া মোৰ এইখিনি হৈ গ'ল এতিয়া মই এইখিনি এখন কৰাহীত ভাজিম আৰু তাৰ আগতে মই কৰাহীখনত তেল দি লৈছো তেলখিনি বেছি জুইত ভালদৰে গৰম হ'বলৈ দিছো এয়া মই হেতা এখন লৈছো আৰু ইয়াতে মই এটা এটাকৈ বস্তুখিনি দি লৈছো জুইটো মই এতিয়া কমাই দিম আৰু 4-5টা মানকৈ এনেদৰে দি মই এইখিনি
লুটিয়াই লুটিয়াই ভাজি ল'ম। কম জুইত ৰংচোৱা হোৱালৈকে লুটিয়াই লুটিয়াই ভাজি থাকিব লাগিব আৰু যেতিয়া ৰংচোৱা হয় তেতিয়া আমি হেতাৰে এইখিনি উলিয়াই ল'ম। বাচন এখনত মই বগা কাগজ পাৰি দিছোঁ আৰু তাৰ ওপৰতে মই এনেদৰে বস্তুখিনি থৈ দিছোঁ যাতে অতিৰিক্ত তেলখিনি শুহি লয়। বাকীকেইটাও মই কম জুইত ভাজি ল'লোঁ। আৰু এয়া মোৰ ৰেচিপি হৈ গ'ল। ঠাণ্ডা হ'বলৈ দিম আৰু ঠাণ্ডা হ'লে এটা পৰিষ্কাৰ বাচনত ভৰাই থৈ দিম। আপোনালোকেও উৎসৱৰ বতৰত এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ।